বহু দিনৰ আগৰ কথা। লিলি নামৰ এজনী কণমানি মৰম লগা ছোৱালী আছিল। তাই সদায় মাকক এটা পুতলা আনি দিয়াৰ কথা কয়, কিন্তু তেওঁলোকৰ আৰ্থিক অৱস্থা বেয়া হোৱা বাবে তাইক মাকে সেই আশা পূৰণ কৰি দিব পৰা নাই। সেই দেখি তাই মনতে বৰ বেজাৰ পায়, যদিও তাই মাকৰ আগত কেতিয়াও সেই দুখ প্ৰকাশ নকৰে। সাধু শুনি তাই বৰ ভাল পায়। তাই ৰজা ৰাণী আৰু পৰীৰ সাধু শুনিয়ে বেছি ভাল পায়। পৰীৰ সাধু কথাই তাইৰ মনত পৰীৰ দেশত ফুৰাৰ হাবিয়াস জগায়। এদিনাখন নিশা শুই থাকোঁতে তাই সপোনত দেখিলে যে সাধু কথাত শুনাৰ দৰেই অপৰূপ পৰী এজনীয়ে তাইৰ ওচৰত আহি তাইক পৰীৰ দেশলৈ লৈ গৈছে। সেই দেখি তাই মনতে বৰ ৰং পাইছিল। প্ৰথমবাৰৰ বাবে তৰাবোৰ ওচৰত দেখা পাই তাই আনন্দত চিঞৰিবলৈ ধৰিলে। অৱশেষত পৰীয়ে লিলিক এখন ধুনীয়া ঠাইলৈ লৈ গ'ল। লিলিয়ে দেখিলে তাইও দেখোন পৰীৰ দৰে কাপোৰ পিন্ধি আছে আৰু চুলিবোৰো দীঘল হৈ আছে। লাহে লাহে দুয়ো নামি আহি পৰীৰ দেশ পালেহি। লিলিয়ে সেই ঠাইত আৰু বহুত ধুনীয়া ধুনীয়া পৰী দেখা পালে। তাৰে কিছুমান পৰী তাইৰ সমবয়সীয়া আছিল। তাই আজিলৈকে কেতিয়াও এনে পৰিৱেশ দেখা পোৱা নাছিল। তাইৰ আনন্দ দেখি পৰীয়ে তাইক ক'লে, লিলি, এইখন পৰীৰ দেশ। তুমি ইয়াত নিশ্চিন্ত মনে পৰীসকলৰ লগত খেলিব পাৰিবা আৰু তুমি বিচৰা সকলো বস্তুৱে ইয়াত পাবা। তুমি এতিয়া আনন্দ কৰা। লিলিয়ে কথাটো শুনি বৰ ভাল পালে। তাই পৰীসকলৰ লগত নাচি বাগি ফূৰ্তি কৰিবলৈ ধৰিলে। তাই ভাবিলে, ইয়ালৈ যদি তাইৰ লগৰীয়া সকলোকে লৈ আনিব পৰা হ'লে কিমান যে ভাল লাগিলহেঁতেন। তাই নাচি বাগি ফূৰ্তি কৰি থাকোঁতে মনত পৰিল যে তাইক এটা পুতলাৰ খুবেই প্ৰয়োজন। যিহেতু তাইৰ মাকে আনি দিব পৰা নাই, গতিকে তাই আজি পৰিদেশৰ পৰাই এটা ধুনীয়া পুতলা লৈ যাব পাৰিব। এই কথা ভাবি তাইৰ গা হাতখন আঠখন হ'ব ধৰিল। তাই এইবাৰ পৰীৰ দেশত পুতলা বিচৰাত লাগিল। তাকে দেখি পৰীয়ে কি বিচাৰিছে বুলি সোধাত তাই পুতলাৰ কথা ক'লে আৰু তেতিয়াই পৰীয়ে তাইক এটা ধুনীয়া পুতলা থকা কোঠা এটালৈ লৈ গ'ল। অজস্ৰ পুতলাই ভৰি থকা কোঠাত সোমাই তাই অবাক লাগিল। তাই কেতিয়াও ভবা নাছিল যে কেতিয়াবা ইমানবোৰ পুতলা একেলগে দেখিব। পৰীয়ে লিলিক ক'লে, লিলি, এই সকলোখিনি পুতলা আজিৰ পৰা তোমাৰ। তুমি ইয়াৰ পৰা যিমান পুতলা লাগে সিমান পুতলা লৈ ল'ব পাৰিবা। এই বুলি কৈ পৰীজনী অন্তৰ্ধান হ'ল। লিলিয়ে মনতে খুব আনন্দ পালে। তাই মনৰ আনন্দতে তাৰ পৰা পুতলা এটা ল'বলৈ আগবাঢ়িব খোজোঁতে দেখিছে তাই খোজকাঢ়িব পৰা নাই। তাইৰ ভৰিটো মাটিত লাগি ধৰিছে। তাই মনতে বহুত দুখ পালে। কি কৰোঁ কি নকৰোঁ ভাবি থাকোঁতে তাইক মাকে চিঞৰা শুনিলে। মাকৰ চিঞৰত তাই ঘপককৈ সাৰ পাই বাহিৰলৈ ওলাই আহি চাবলৈ ধৰিলে। ক'তা, তাইচোন অলপ আগত পৰীৰ দেশতহে আছিল, এতিয়াচোন তাই নিজৰ ঘৰতে আছে। তাই পিন্ধি থকা ৰঙা সাজযোৰো গাত নাইচোন, চুলিবোৰো আগৰ দৰে চুটি হৈ থাকিল। তাইৰ আৰু বুজিবলৈ বাকী নাথাকিল যে এয়া কেৱল এটা ধুনীয়া সপোনহে আছিল। তাইৰ মনত অলপমান বেজাৰ লাগিল যদিও সপোনত পৰীক লগ পোৱাৰ বাবে মনটো ভালো লাগি থাকিল। আৰু গোটেই দিনটো তাইৰ মনত এটা কথাই খুন্দিয়াই থাকিল, সপোন মাথো সপোন, নহয় কাৰোৱে আপোন।